ready for this hot couple is a ball like he bought. Class of a hippie, class of a hillock into Azikiraman Bostu, Azikiraman Bostu, Paluakon, Atom, the other Bostu Pindi, the Hesu. To Baki Gita Bostu Kia is a decay, Pagote, a lot of fresh room. Pune video to get a monologue condition to Kiyo, class of a, to the Havale. তাৰ পিছতে কি কি পাইছোঁ আজি দেখাম, অলপ ফ্ৰেছ হৈ লওঁ, খানা পিনা খাই আহোঁ, তাৰপিছতে আপোনালোকক দেখাই আছোঁ ফুল ভিডিঅ'। চ' ভিডিঅ'টো লাষ্টলৈকে যাব, নেপাত কি কি পাই থাকে, মানে কি কি বস্তু দৰকাৰ হ'ব, এতিয়া কি কি বস্তু ইছ্যু হৈ আছে, কিমান বস্তু লাগে, কিমান বস্তু আমি পাওঁ, সেইখিনি আপোনালোকক দেখাম এইটো ভিডিঅ'। চ' ভিডিঅ'টো লাষ্টলৈকে চাম। এইযোৰ হৈছে ভাত খোৱা ড্ৰেছ, ইয়াত দুযোৰ দিছে, এতিয়া আপোনালোকক মই পিন্ধি দেখাম এযোৰ। এইযোৰ অ' এইযোৰ পিন্ধি ভাত খাব লাগিব। ইয়েছ মিণ্টু নেকি? খানা খানে কে লিয়ে সমীৰ লেট হোক বোলে আমি হস্পিটেল মে কেছে বোলে নাই বোলে। তো এইটো হৈছে আপোনালোকৰ এইটো ভাত খোৱা ড্ৰেছৰ কি বুলি কয় পেণ্ট, এইটো হৈছে শ্বাৰ্ট, তাৰপৰা ব্লেজাৰ আহিব, টাই আহিব, ঠিক আছে। এইটো আকৌ হোৱাইট কালাৰ, এইটো আমাৰ পি টি ড্ৰেছ হয়, এইটো ধুবলৈ দিছোঁ। ইয়াতে এটা কথা কৈ দিওঁ যে আমাৰ ইয়াত যিবিলাক ড্ৰেছ ইছ্যু হয় মানে ইয়াৰ পৰা দিয়ে, সেই ড্ৰেছবিলাকত মানে কোনো ধৰণৰ মানে আপোনালোকে ধোৱা মেলা কৰিব নালাগে, ইয়াত দি দিলেই হৈ গ'ল, ধুই মেলি নিজে দিব। চ' প্ৰথম এইটো ড্ৰেছ পালোঁ। তো এইটো হৈছে বেণ্ডেজ, এইটো বেণ্ডেজ আছে, এইটো বেণ্ডেজ আছে, বেণ্ডেজো দিছে, ঠিক আছে, বেণ্ডেজ দিছে, বেণ্ডেজ কেলে দিছে নাজানো, আৰু দিছে আৰু ইয়াৰ এনেকুৱা কেইটা কইল দিছে বেণ্ডেজ। এযোৰ কি দিছে, এইটো জোতা পলিচ কৰা ব্ৰাছ, এইটো কৈছে কি ৱেক্স পলিচ, এইটো সেই জোতা পলিচ কৰিবলৈ ইমান ডাঙৰ পলিচ এটা দিছে। তাৰপিছতে আৰু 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 কি দিছিলে, আৰু দিছিলে আপোনালোকৰ এই ফিটাকেইটা, এইটো এতিয়া ষ্ট্ৰিপকেইটা, এইকেইটা আপোনালোকৰ দেখিব কলাৰত লাগি থাকে যে কলাৰৰ কিনাৰত এই ষ্ট্ৰিপ এনেকুৱা ছটা দিছে। তাৰপৰা এইটো টুপি দিছে, টুপি টুপি মজা মজা টুপি, তাৰপিছতে দিছে এইটো টুপি, এইটো হেট বুলি কয়, এইটো হেট, এইটো কেপ, বুজি পালে। চ' আজি বস্তু এইকেইটাই দিলে, আজি এইকেইটা বস্তু এতিয়া আপোনালোকৰ মই ফৰ্মেল ড্ৰেছটো পিন্ধি দেখাই আছোঁ, এইটো পিন্ধি লৈ পেণ্টটো পিন্ধি দেখাই আছোঁ জলদি। ড্ৰেছ এইটোৱে, শ্বাৰ্ট একদম ধুনীয়া, ফিটিঙত আছে, একো প্ৰব্লেম নাই। পেণ্টটো দিছেনে কি কালাৰ, এইটো গ্ৰে কালাৰ হয়নে? এইযোৰ হৈছে ভাত খাবলৈ, ভাত খাবলৈ এনেকৈ ড্ৰেছ পিন্ধি যাব লাগিব, পূৰা ৰেডি পজিশ্যন, ভাত খাবলৈ যাব লাগিব। আকৌ জোতা আছে, জোতা আপোনালোকক দেখুৱা নাই, জোতাও পাইছোঁ, এইবোৰ ব্লেক শ্বু পাইছোঁ, কি চাব আৰু এইবিলাক হৈ যাব। তো আজি বস্তু ইমানখিনি আৰু, নেক্সট আকৌ কি কি বাৰু আপোনালোকক দেখাই থাকিম। ভিডিঅ' লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কিবা কিবি কৰিব, হ'ব।